সেইদিনাই জয়ন্তই ৰজাৰীৰ কথা মোৰ আগত প্ৰকাশ কৰিছিল। ৰাজাদা, আপোনাক লগ পাই ভালেই লাগিলে। মাজে সময়ে জয়ন্তই মোক আপোনাৰ কথা কৈয়ে থাকে। জয়ন্ত, আই এম কামিং। কি হে জয়ন্ত দা, ইমান লৰালৰি যে? কিবা ভাল ডিউটি পাইছে যেন পাইছো নে ক'ৰবাত আকৌ পখিলা চাব যায়? ঐ ৰাজা, ৰচোন ৰ, মই একো বুজিব পৰা নাই। এই পাগলটোনো কোন আৰু তোৰ কেনেকৈ চিনাকি? ধেত, কি যে কৱ তই! এই আমুকে আকৌ পখিলা বিচাৰি ফুৰা ল'ৰা নহয় দেই। আই এম ৰিয়েলি চৰি, প্লিজ মোক ক্ষমা কৰি দে। আৰু যাৰ মাথো এটি চাৱনিয়ে মোক টানি নিব তেওঁৰ কাষলৈ, আৰু সেইজনেই হ'ব মোৰ সপোন ৰাজকুমাৰ।